Hello everyone, আজিৰ এই ভিডিঅ'টোত তোমালোকক CEE Counselling ৰ ষ্টেপছবোৰ কেনেদৰে কমপ্লিট কৰিবা তাকে দেখুৱাব আহিছো। তোমালোকক বহুত শৰ্টত ষ্টেপছবোৰ শিকাম, তো ভালদৰে চাবা। ওকে, তোমালোকে DTE CEE ৱেবছাইটত যাবা, তাৰ পিছত চইচ ফিলিং লগইনত ক্লিক কৰি দিবা। ওকে, তোমালোকে চইচ ফিলিঙৰ আগতে ইনষ্ট্ৰাকচন টু দা কেণ্ডিডেটছ এইখিনি চাই লোৱা। Step 1, তোমালোকৰ CEE ৰোল নম্বৰ আৰু ডেট অফ বাৰ্থ পুট কৰিব লাগিব। Step 2, ভেৰিফাই ৰেজিষ্ট্ৰেশ্যন এণ্ড পাৰ্চনেল ডিটেইলছ। Step 3, fill up qualification details. Step 4, choose college preferences. Step 5, upload necessary documents মানে PRC বা ক্লাছ 10 পাছ সাৰ্টিফিকেট এইবোৰ দিব লাগিব। Step 6, complete your registration process by clicking provisional submit আৰু Step 7, পেমেন্টটো কৰি দিব লাগিব। ওকে, Step 1 লৈ আহিছো ভালদৰে। Step 1, লগইন কৰিবা তোমালোকৰ CEE ৰোল নম্বৰ আৰু ডেট অফ বাৰ্থ। তাৰ পিছত সিকিউৰিটি কোডটো দিবা। লগইন ক্লিক কৰি দিবা, তাৰ পিছত তোমালোকৰ ডেশবৰ্ডখন দেখাই দিব। ওকে, Step 2 লৈ আহিছো, ভেৰিফাই ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ। তোমালোকৰ CEE 2024 ৰ ফৰ্ম ফিল আপ কৰোঁতে যোনবোৰ ডাটা দিছা সেইবোৰ ইয়াতে আছে, কিন্তু তোমালোকে ইয়াত ডাটাবোৰ চেঞ্জ কৰিব নোৱাৰিবা। অনলি তোমালোকৰ মোবাইল নম্বৰ আৰু অল্টাৰনেট মোবাইল নম্বৰে চেঞ্জ কৰিব পাৰিবা। ডু ইউ বিলং টু মৰাণ কমিউনিটি বা ডু ইউ বিলং টু টাই আহোম কমিউনিটি, এইবোৰ যাৰ বিলং হয় সিহঁতে ECB দিব। তাৰপিছত 7 কণ্টিনিউ কৰি নেক্সট পেজলৈ যাবা। Step 3, fill in communication details. ইয়াত তোমালোকৰ পাৰ্মানেণ্ট এড্ৰেছ, পুলিচ ষ্টেচন, পোষ্ট অফিচ, ডিষ্ট্ৰিক্ট আৰু পিনকোড বহাবা। আৰু যদি তোমালোকৰ কাৰস্পণ্ডিং এড্ৰেছটো চেম পাৰ্মানেণ্ট এড্ৰেছৰ হয় তেনেহ'লে চেম এজ পাৰ্মানেণ্ট এড্ৰেছ ক্লিক কৰি দিবা। 7 কণ্টিনিউ কৰি নেক্সট পেজলৈ যাবা। Step 4, fill up qualification details. ইয়াতে তোমালোকৰ SSLC ৰ ইয়াৰ অফ পাছিং, স্কুল, মাৰ্ক অবটেইন, বৰ্ড, পাৰ্চেণ্টেজ, ফুল মাৰ্ক আৰু ডিভিজন পুট কৰিবা। আৰু হেভ ইউ ষ্টাডিড ফ্ৰম ক্লাছ 7 to 10 ইন এ গভৰ্ণমেণ্ট কলেজ আণ্ডাৰ ছেবা, যদি ইয়েছ হ'লে ইয়েছ বহাবা আৰু ন হ'লে ন বহাবা। ডু ইউ হেভ 3 years ডিপ্ল'মা ইন ইঞ্জিনিয়াৰিং, ইয়েছ হ'লে ইয়েছ বহাবা আৰু ন হ'লে ন বহাবা। আৰু এইবোৰ সকলো ডিটেইলছ ক্লাছ 12ৰ কাৰণেও বহাবা। তাৰপিছত আহিল তোমালোকৰ ছাবজেক্টছবোৰ। ইয়াত তোমালোকে ইংলিছ আৰু ফিজিক্স কম্পালচৰি, ইয়াত তোমালোকে এই দুটা দিবই লাগিব। তাৰপিছত থাৰ্ড ছাবজেক্টটো মেথমেটিক্স দিব লাগিব আৰু ফ'ৰ্থ ছাবজেক্টটো তোমালোকে বায়'লজি বা কেমিষ্ট্ৰি যিকোনো দিব পাৰিবা। কিন্তু তোমালোকে যদি বায়'লজি দিয়া তেনেহ'লে তোমালোকৰ কলেজবোৰৰ পৰা নেদেখায়। যদি কেমিষ্ট্ৰিত ক্লিক কৰা গোটেইবোৰ কলেজৰে গোটেইবোৰ ব্ৰাঞ্চ দেখাই দিব। তাৰপিছত গোটেইবোৰৰে মাৰ্কছ অবটেইন ইন থিয়ৰী, মাৰ্কছ অবটেইন ইন প্ৰেক্টিকেল আৰু টোটেল মাৰ্ক এইবোৰ বহাবা আৰু ফুল মাৰ্কছৰো বহাই দিবা। তাৰপিছত টোটেল মাৰ্কছ অবটেইন ইন ছাবজেক্ট 2, 3, 4 আৰু এভাৰেজ ইন ছাবজেক্ট 2, 3, 4 এইবোৰ তোমালোকে পুট কৰাৰ পিছত এইবোৰ অট'মেটিক আহি যাব। দুটা অপশ্যন আছে, হেভ ইউ পাছড ইয়ৰ কোৱালিফাইং এক্সাম উইদাউট গ্ৰেছ মাৰ্কছ ইন এবভ 4 ছাবজেক্ট, এইটো ইয়েছ দিব লাগিব। আৰু যদি ন দিবা তেনেহ'লে তোমালোকে কাউন্সেলিঙৰ পৰা ডিছকুৱালিফাইড। আৰু হেভ ইউ ছাকচেছফুলি পাছড এবভ 4 ছাবজেক্টছ ইন ছিংগল ছেটিং, এইটো ইয়েছ দিব লাগিব। যদি ন টিপি দিয়া তেনেহ'লে কাউন্সেলিঙৰ পৰা ডিছকুৱালিফাই হৈ যাবা। যদি তোমালোকে আগৰ পেজলৈ যাব খোজা তেনেহ'লে প্ৰিভিয়াছ অপশ্যনটো ক্লিক কৰিবা। আৰু যদি এইখিনি ঠিকে আছে আৰু যদি এইখিনি শুদ্ধকৈ বহাইছা বুলি ভাবিছা তেনেহ'লে 7 কণ্টিনিউ কৰি নেক্সট পেজলৈ যাবা। তাৰপিছত আহিল চুজ কলেজ প্ৰিফাৰেঞ্চেছ। ইয়াতে মই বেছি কৈ নাথাকো, চ' 7 কণ্টিনিউ কৰি নেক্সট পেজলৈ যাবা। তাৰপিছত তোমালোকক প্ৰিভিউ কৰি দেখাব তোমালোকে কোনবোৰ ব্ৰাঞ্চ চিলেক্ট কৰিলা। তাৰপিছত তোমালোকে ছেভ কৰি দিবা। তাৰপিছত নেক্সট পেজলৈ যাবা। আপলোড ডকুমেণ্টছ, ইয়াত তোমালোকৰ অনলি SSLC অৰ ইটছ ইকুইভেলেণ্ট এক্সামিনেশ্যন ডকুমেণ্ট, বাৰ্থ চাৰ্টিফিকেট বা আদাৰ ডকুমেণ্টছ ইয়াতে নাখাতে। চ' তোমালোকে SSLC ৰ এডমিট কাৰ্ড বা চাৰ্টিফিকেট দি দিবা আৰু গোটেইবোৰ PDF ফৰ্মত হ'ব লাগিব আৰু 300 KBতকৈ চাইজত হ'ব লাগিব। তাৰপিছত ক্লাছ 12ৰ মাৰ্কশ্বিটো দিব লাগিব আৰু PRC দিবই লাগিব তোমালোকে। আৰু যদি তোমালোকৰ ক্লাছ চাৰ্টিফিকেট আছে তোমালোকে এইবোৰ দিবা। কৰি পেলাই 7 কণ্টিনিউ কৰি নেক্সট পেজলৈ যাবা। তাৰপিছত তোমালোকক প্ৰিভিউ কৰি দেখাই দিব তোমালোকে কি আপলোড কৰিলা। যদি ঠিকে আছে তেনেহ'লে 7 কণ্টিনিউ কৰি নেক্সট পেজলৈ যাবা। এইবাৰ তোমালোকৰ ষ্টেপ 7ত প্ৰিভিউ এণ্ড ফাইনেল ছাবমিট, মানে গোটেইবোৰ দেখাই দিব তোমালোকে কি ফিল আপ কৰিলা। চ' ইয়াত তোমালোকে ভালদৰে চাই ল'বা, যদি কিবা ভুল আছে তেনেহ'লে তোমালোকে আকৌ প্ৰিভিয়াছ অপশ্যনত যাই পেলাই ঠিক কৰিব পাৰিবা। ডিক্লেৰেশ্যনত টিক মাৰ্ক দি পেলাই তোমালোকে প্ৰভিজনেল ছাবমিটত ক্লিক কৰি দিবা। তাৰপিছত তোমালোকৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ এটা OTP ল'ব, তাৰপিছত ভেৰিফাই ক্লিক কৰি দিবা। তাৰপিছত ষ্টেপ 8লৈ আহিছোঁ, পে'মেণ্ট অফ কাউন্সেলিং ফি। এটা তোমালোকে ফি পে' কৰিব লাগিব 800 rupees। এতিয়া তোমালোকে ফিটো পে' কৰাৰ পিছত এখন পে'মেণ্ট ৰিচিপ্ট আহিব, সেইখন তোমালোকে জেৰক্স কৰি ল'বা। আৰু পে'মেণ্ট ৰিচিপ্টত তোমালোকৰ এটা ৰেফাৰেঞ্চ নম্বৰ থাকিব, এইটো ইয়াতে বহাব লাগিব আৰু তোমালোকৰ পে'মেণ্ট ৰিচিপ্টখন PDF ফৰ্মত আপলোড কৰি দিব লাগিব। তাৰপিছত ছাবমিট কৰি দিবা। তাৰপিছত তোমালোকৰ এনেকুৱা আহিব, কেণ্ডিডেট ডেছবৰ্ড আফটাৰ ৰেজিষ্ট্ৰেশ্যন ইজ কমপ্লিটেড। তাৰপিছত তোমালোকৰ গোটেইবোৰ কমপ্লিট হৈ যাব আৰু তোমালোকে একনলেজমেণ্টখনো ডাউনলোড কৰি ল'বা। যদি তোমালোকে কাউন্সেলিং প্ৰচেছ কৰি থাকোঁতে কিছুমান যদি কুৱেৰিজ ফিল কৰিছা তেনেহ'লে তোমালোকে ফোন নম্বৰ দিছে আৰু হোৱাটছআপ নম্বৰ দিছে তোমালোকে আৰু ইমেইলো দিছে। যদি তোমালোকে সুবিধাৰ সন্মুখীন হৈছে তেনেহ'লে তোমালোকে মেছেজ বা ফোন কৰি দিবা এইটো নম্বৰত। চ' এইখিনি আছিল ভিডিঅ'টো। ভাল লাগিলে লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিব। ধন্যবাদ।